নমস্কাৰ, আজি এই ভিডিঅ'টোত আমি ৰিচেণ্টলি হৈ যোৱা আছাম CEEE-ৰ কেমেষ্ট্ৰিৰ কেইটামান কুৱেশ্যন আমি ডিছকাছ কৰিম, ঠিক আছে? তো আমি মই কুৱেশ্যনকেইটা ইয়াত লিখি থৈছোঁ। তো কুৱেশ্যনকেইটা আমি এক্সামত আমি কেনেধৰণে আমি এপ্ৰ'চ কৰিব লাগিব বা ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ফৰ্মুলা কোনকেইটা আমি মনত ৰাখিব লাগিব তাৰ বিষয়ে আজি আমি অলপ চাম, ঠিক আছে? অ'কে, ভিডিঅ'টো তোমালোকে চাবা, তোমালোকৰ লাভ হ'ব। অ'কে, এতিয়া প্ৰথম কুৱেশ্যনটো দিছে এ প্লট অফ লগ এক্স বাই এম ভাৰ্চেছ লগ পি ফৰ এডজৰ্পশ্যন অফ এ গেছ অন এ চলিড গিভছ এ ষ্ট্ৰেট লাইন উইথ দ্য শ্লোপ ইকুৱেল টু, তোমালোকক চাৰিটা অপশ্যন দি থোৱা আছে, ঠিক আছে? তো ইয়াত প্ৰথম প্ৰথম কথাটো কৈছে কি, এটা গেছ তোমাৰ চলিডৰ মানে কি কৈছে, চলিডৰ ওপৰত তোমাৰ এডজৰ্ব হোৱাৰ কথা কৈছে। তো এইটো তোমাৰ কুৱেশ্যনটো হৈছে তোমালোকৰ ক্লাছ টুৱেলভৰ ছাৰ্ফেচ কেমেষ্ট্ৰি চেপ্টাৰটোৰ পৰা, ঠিক আছে? ছাৰ্ফেচ কেমেষ্ট্ৰি চেপ্টাৰটোৰ পৰা, ঠিক আছে? তো আমি ছাৰ্ফেচ কেমেষ্ট্ৰি পিছত ভালদৰে পঢ়িম। তো এতিয়া আমি বৰ্তমান কুৱেশ্যনটো ছল্ভ কৰিবলৈ আমাক কোনটো ফৰ্মুলাৰ প্ৰয়োজন হ'ব আমি সেইটো চাম, ঠিক আছে? তো এই কুৱেশ্যনটোত তোমালোকে দেখি লগ এক্স বাই এম দেখি আছাগৈ, তোমালোকে যিসকলে ছাৰ্ফেচ কেমেষ্ট্ৰি পঢ়িছা তেওঁলোকে নিশ্চয় গম পাইছা এইটো হৈছে তোমালোকৰ কি, ফ্ৰেণ্ডলিক এডজৰ্পশ্যন আইচথাম, যিটো তোমাৰ ফ্ৰেণ্ডলিক এডজৰ্পশ্যন আইচথাম যিটো আছিলে, যাৰ তাৰ যিটো ফৰ্মুলা আছিলে সেই ফৰ্মুলাটো এই কুৱেশ্যনটোত ইউজ হ'ব। একদম চিম্পল কুৱেশ্যন, তোমালোকে যদি ফৰ্মুলাটো জানা, তোমালোকে কেৱল যদি ফৰ্মুলাটোও জানা তেতিয়াহ'লে তোমালোকে এই কুৱেশ্যনটো ছল্ভ কৰি থৈ আহিব পাৰিবা, ঠিক আছে? তো ফ্ৰেণ্ডলিকে কি কৈছিলে এতিয়া আমি অকণমান ডিটেইলছত চাওঁ যাতে বস্তুটো আমি বুজিবলৈ বুজি পাওঁ, তো তাৰ কাৰণে আমি ডিটেইলছত চাওঁ। তো ফ্ৰেণ্ডলিক নামৰ চাইণ্টিষ্ট এজনে কৈছিলে কি, তোমাৰ ওচৰত এইটো এটা চলিড আছে, এখন চলিডৰ ছাৰ্ফেচ এখন আছে, তাৰ ওপৰত তুমি গেছৰ কিছুমান মলিকুল তুমি এডজৰ্ব কৰিব লাগে, মানে এডজৰ্ব গেছৰ কিছুমান মলিকুল তুমি এই ছাৰ্ফেচৰ ওপৰত এডজৰ্ব হ'ব লাগে, বুজিছানে? তো ফ্ৰেণ্ডলিকে কি কৈছিলে, ফ্ৰেণ্ডলিকে কৈছিলে কি, যিমান গেছ মলিকুল এডজৰ্ব হ'ব তাৰ লগত প্ৰেছাৰ, এই গেছৰ ওপৰত গেছ মলিকুলখিনিৰ ওপৰত যিটো প্ৰেছাৰ থাকিব সেই প্ৰেছাৰটোৰ লগত এটা ফ্ৰেণ্ডলিকে ৰিলেশ্যন দিছিলে, আৰু সেই ফ্ৰেণ্ডলিকৰ ৰিলেশ্যনটোৱে আছিলে এনেকুৱা ধৰণৰ, এক্স বাই এম ইজুকেল টু, এক্স বাই এম ইজুকেল টু তোমালোকৰ আছিলে কে পি ওৱান বাই এন, এনেকুৱা এটা ফৰ্মুলা আছিলে তোমালোকৰ এন চি আৰ টি বুকত আছে, য'ত এক্স মানে হৈছে তোমাৰ কি, তোমাৰ কিমান গেছ মলিকুল এডজৰ্ব হৈছে সেইটো মানে হৈছে তোমাৰ এক্স, এম মানে হৈছে তোমাৰ সেই ছাৰ্ফেচখনৰ মাছ মানে এডজৰ্বেণ্টৰ মাছ, যিখন ছাৰ্ফেচত তোমাৰ গেছ মলিকুলখিনি এডজৰ্ব হ'ব সেই ছাৰ্ফেচখনৰ মাছ হৈছে এম। তো এক্স বাই এম ইজুকেল টু তোমাৰ কে, কে য'ত এটা কনষ্টেণ্ট, পি মানে হৈছে প্ৰেছাৰ মানে এই গেছখিনিৰ ওপৰত তোমাৰ যিটো প্ৰেছাৰ থাকিব সেইটো হৈছে পি আৰু টু দি পাৱাৰ ওৱান বাই এন, বুজিছানে? ওৱান বাই এন, য'ত ওৱান বাই এনৰ ভেলুটো ওৱানতকৈ কম থাকে, তোমালোকে এন চি আৰ টি বুকখনত চালে গম পাবা মুঠতে ফৰ্মুলাটো এইটো। আৰু তোমালোকে যদি এই ফৰ্মুলাটো জানা, এই ফৰ্মুলাটো যদি তোমালোকে গম পোৱা তেতিয়াহ'লে তোমালোকে এই কুৱেশ্যনটো ছল্ভ কৰিব পাৰিবা। এতিয়া এই ফৰ্মুলাটো তোমালোকে গম পালা, এইটো ফৰ্মুলা তোমালোকে মনত ৰাখি থবা, কিন্তু ইয়াৰ এই ফৰ্মুলাটোকে ৰিলেট কৰি তোমালোকক ঘূৰাই পকাই বহুত কুৱেশ্যন সুধিব পাৰে, ঠিক আছে? এতিয়া কুৱেশ্যনটোত কি কৈছে চোৱা, এ প্লট অফ লগ এক্স বাই এম ভাৰ্চেছ লগ পি, ইয়াতো কোনো লগ লগৰ টাৰ্ম নাই, তো তুমি প্ৰথম প্ৰথম কাম কৰা লগ লৈ লোৱা দুইফালে, লগ ল'লে কি হ'ব, লগ এক্স বাই এম ইজুকেল টু লগ অফ কে পি ওৱান বাই এন, হয়নে? কে আৰু পি কি হৈছে, মাল্টিপ্লাই হৈ আছে, তো লগত ভাঙিলে কি হ'ব, লগ অফ এক্স বাই এম ইজুকেল টু লগ অফ কে প্লাছ লগ অফ পি টু দি পাৱাৰ ওৱান বাই এন, হয়নে? কিবা প্ৰব্লেম আছে নাই? তাৰপিছত আৰু ইয়াক যদি তুমি ভালদৰে ভাঙা কি হ'ব, লগ অফ কে, এই পাৱাৰটো কি হ'ব, লগ লগ থাকিলে পাৱাৰটো কি হ'ব, আগলৈ গুচি আহিব, প্লাছ ওৱান বাই এন লগ অফ পি, হয়নে? আৰু এইফালে তোমাৰ আহিলে লগ অফ এক্স বাই এম, তো তুমি এনেকুৱা এটা কনক্লুজন পালাগৈ, হয়নে? তো এতিয়া যদি এইটোকে তুমি আৰু অলপ ভালদৰে লিখি লওঁ মই কুৱেশ্যনটো ছল্ভ কৰিবলৈ, লগ অফ এক্স বাই এম ইজুকেল টু এইটো মই আগত লিখিছোঁ ওৱান বাই এন লগ অফ পি প্লাছ লগ অফ কে, কিবা বুজি পালা নেকি এতিয়া এই ফৰ্মুলাটোৰ পৰা আমি আনচাৰটো পাম নেকি? চোৱা, এই যিটো ইকুৱেশ্যন তুমি পালাগৈ, এই ইকুৱেশ্যনটো যিটো পালাগৈ সেই ইকুৱেশ্যনটো তোমাৰ কেনেকুৱা এটা ফৰ্মৰ, কেনেকুৱা এটা ফৰ্মৰ ইকুৱেশ্যন হ'ল, তোমালোকে নিশ্চয় জানা ৱাই ইজুকেল টু এম এক্স প্লাছ চি নামৰ ইকুৱেশ্যনটোৰ নিচিনা হ'ল নাই, এই এনেকুৱা টাইপৰ ইকুৱেশ্যন এইটো হ'ল নাই, য'ত ৱাই মানে হৈছে লগ অফ এক্স বাই এম, এম মানে হৈছে ওৱান বাই এন, এক্স মানে হৈছে লগ পি, চি মানে হৈছে লগ কে, হয়নে? তো এতিয়া তোমাক কুৱেশ্যনটো সুধিছে কি, লগ অফ এক্স বাই এম ভাৰ্চেছ লগ পি, মানে লগ অফ এক্স বাই এম আৰু লগ পিৰ মাজত তোমাৰ যদি গ্ৰাফ এটা তুমি প্লট কৰা তেতিয়াহ'লে, এতিয়া প্ৰথম প্ৰথম গ্ৰাফটো প্লট কৰি চোৱাচোন তোমালোকে, লগ অফ এক্স বাই এম, য'ত এইটো লগ অফ এক্স বাই এম ইজুকেল টু লগ মানে তোমাৰ ভাৰ্চেছ কি, লগ পি, এইফালে তুমি লগ পি দিলা, লগ পি দিলা, তেতিয়াহ'লে গ্ৰাফটো কেনেকুৱা হ'ব, ৱাই ইজুকেল টু এম এক্স প্লাছ চি নিচিনা হ'ব,
য'ত ৱাই মানে হৈছে লগ অফ এক্স বাই এম আৰু তোমাৰ এক্স মানে হৈছে লগ টি। তো এই ৱাই ইজ ইকুৱেল টু এম এক্স প্লাছ চিৰ তোমাৰ গ্ৰাফটো কেনেকুৱা হয়, এনেকুৱা হয়নে য'ত ৱাই এইফালে থাকে এইফালে তোমাৰ এক্স থাকে, গ্ৰাফটো এনেকুৱা ধৰণৰ হয় য'ত এই এই ইণ্টাৰচেপ্টটো হৈছে, এই ইণ্টাৰচেপ্টটো হৈছে চি, হয়নে? তোমালোকে মেথছত এইখিনি বস্তু পাই আহিছে। তো সেই তেনেকৈ আমি এইটো এইটো এই এই কুৱেশ্যনটো আমি ৰিলেট কৰিব পাৰিমনে, লগ অফ এক্স বাই এম, লগ অফ পি, লগ কেটো ইণ্টাৰচেপ্ট, তো মানে গ্ৰাফটো এনেকুৱা ধৰণৰ হ'ব, এনেকুৱা ধৰণৰ গ্ৰাফ এটা হ'ব য'ত ইণ্টাৰচেপ্টটো কি লগ অফ কে, এইটো ইণ্টাৰচেপ্ট চি মানে হৈছে তোমাৰ লগ অফ কে, হয়নে? আৰু তেতিয়াহ'লে তাৰ শ্লোপটো কি হ'ব, যিটো এম ৱাই বুলি এম এক্স প্লাছ চিৰ এম এমটোক আমি শ্লোপ বুলি নকওঁ জানো, তো ইয়াত শ্লোপটো কোনটো হ'ব, ওৱান বাই এন, হয়নে? তো ইয়াৰ শ্লোপটো হ'ব ওৱান বাই এন। এতিয়া কুৱেশ্যনটোত কি সুধিছিলে, এ প্লট অফ লগ অফ এক্স বাই এম ভাৰ্চেছ লগ পি ফৰ এডজপশ্যন অফ এ গেছ অন এ চলিড গিভছ এ ষ্ট্ৰেট লাইন উইথ শ্লোপ ইকুৱেল টু, মানে তোমাক শ্লোপটো সুধিছে, তো শ্লোপটো কোনটো হ'ব, শ্লোপ আমি গমেই পাই গ'লোঁ এই কুৱেশ্যনটোৰ পৰা, শ্লোপ হ'ব ওৱান বাই এন, হয়নে? তো মানে তোমাৰ আনচাৰটো হৈ যাব এ নম্বৰটো, ওৱান বাই এন, ঠিক আছে? যদি তোমালোকে এইখিনি বুজি নাই পোৱা চিন্তা কৰিব নালাগে, কিন্তু চেপ্টাৰটো এতিয়ালৈকে আমি পঢ়া নাই, তো লাহে লাহে যেতিয়া পঢ়িবা তোমালোকে গম পাই যাবা, ঠিক আছে? এতিয়া বৰ্তমান তোমালোকৰ এই কুৱেশ্যনটো ছল্ভ কৰিলে, তোমালোকে যদি এই ইকুৱেশ্যনটো তোমালোকে জানা, এইটো ইকুৱেশ্যন যদি তুমি মনত ৰাখা, তোমালোকে এই কুৱেশ্যনটো ছল্ভ কৰিব পাৰিবা, ঠিক আছে? অ'কে, তাৰপৰা ছেকেণ্ড কুৱেশ্যনটো চোৱা। ছেকেণ্ড কুৱেশ্যনটো আছে, ডলোমাইট ইজ এন অ'ৰ অফ কেলছিয়াম আইৰণ বা কেলছিয়াম মেগনেছিয়াম, আইৰণ এণ্ড মেগনেছিয়াম বা কপাৰ আৰু মেগনেছিয়াম। এতিয়া ডলোমাইট কিহৰ অ'ৰ হয়, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব তোমালোকৰ বি, কেলছিয়াম আৰু মেগনেছিয়ামৰ অ'ৰ, ঠিক আছে? তো এইটো এইটো এটা ডাইৰেক্ট কুৱেশ্যন, তোমালোকে মনত ৰাখিবা। ডলোমাইটটোক তুমি আৰু এটা নাম আছে ডলোমাইটৰ, কেলছিয়াম মেগনেছিয়াম মেগনেছিয়াম কাৰ্বনেট। ডলোমাইটৰ আন এটা নাম হৈছে কেলছিয়াম মেগনেছিয়াম কাৰ্বনেট, আৰু এই নামটো যদি তোমালোকে জানা, ইয়াৰ আনচাৰটো তোমালোকে পাই যাবা। কিন্তু ইয়াত তোমাৰ কেলছিয়াম আৰু মেগনেছিয়াম অ'ৰটো ইউজ হৈছে, তেতিয়াহ'লে কোনটো হ'ব অপশ্যন, বি হ'ব, কেলছিয়াম আৰু মেগনেছিয়ামৰ অ'ৰ, ঠিক আছে? অ'কে, এতিয়া থাৰ্ড কুৱেশ্যনটো আহা। থাৰ্ড কুৱেশ্যনটোত কৈছে কি, দ্য হাইড্ৰজেন হেলাইড, দ্য হাইড্ৰজেন হেলাইড হুইচ হেজ হায়েষ্ট ৰিডিউচিং পাৱাৰ ইজ। এতিয়া এই হাইড্ৰজেন হেলাইড কেইটামান লিখি থৈছে তোমালোকৰ, এটা আছে এইচ চি এল, য'ত হাইড্ৰজেন আৰু এইটো চি এলটো কি হয়, হেলাইড হয় এটা, ঠিক তেনেদৰে হাইড্ৰজেন আয়'ডাইড, এইচ বি আৰ আৰু এইচ চি এফ। ইয়াৰ ভিতৰত কৈছে কি, কোনটো আটাইতকৈ বেছি ৰিডিউচিং এজেণ্ট হ'ব, হয়নে? কোনটো আটাইতকৈ বেছি ৰিডিউচিং এজেণ্ট হ'ব? তো তোমালোকে প্ৰথম প্ৰথম চোৱাচোন, হাইড্ৰজেন আৰু চি এল আছে, হয়নে? মই হাইড্ৰজেনটো যেনিবা এনেকৈ সৰুকৈ ৰাখিছোঁ, চি এলটো হাইড্ৰজেনৰ তুলনাত বহুত ডাঙৰ হ'ব, হয়নে? চি এলটো এনেকুৱা যেনিবা, হয়নে? হাইড্ৰজেন আৰু চি এল মই এনেকৈ মলিকুলটো ৰাখিছোঁ, এজিউম কৰি লোৱা, ঠিক আছে? তাৰপৰা হাইড্ৰজেন আয়'ডাইড, এতিয়া তোমালোকে চোৱা, ইয়াত চবতে হাইড্ৰজেনটো কমন আছে, হয়নে? চবতে হাইড্ৰজেন কমন আছে, কিন্তু ইয়াত চি এল আছে, ইয়াত আয়'ডিন আছে, ইয়াত বি আৰ আছে, ইয়াত ফ্লৰিন আছে, হয়নে? তোমালোকে যদি পিৰিয়ডিক টেবুলখন চোৱা, তাত গ্ৰুপটোত কেনেকৈ থাকে, এফ চি এল বি আৰ আৰু আয়'ডিন, হয়নে? তলফালে এনেকৈ এফ চি এল বি আৰ আই তেনেকৈ থাকে পিৰিয়ডিক টেবুলখন। আৰু তোমালোকে জানা, পিৰিয়ডিক টেবুলখনৰ তলৰ যেতিয়া গ্ৰুপটোত তুমি তোমালোক তললৈ যাবা, তেতিয়াহ'লে কি হয়, চাইজ ডাঙৰ হৈ যায়, চাইজটো ডাঙৰ হৈ যায়, মানে এফৰ যদি চাইজটো এনেকুৱা হয়, চি এলৰ তাতকৈ ডাঙৰ হ'ব, বি আৰৰ তাতকৈও ডাঙৰ হ'ব আৰু আয়'ডিনৰ আটাইতকৈ ডাঙৰ হ'ব, সেইটো তোমালোকে জানা, ঠিক আছে? এতিয়া আমি সেই কনচেপ্টটোৱে এই কুৱেশ্যনটোত আমি ইউজ কৰিব লাগিব, কেনেকৈ কৰিব লাগিব, এইচ চি এলটো মই এনেকৈ ৰাখিছোঁ, আকৌ এইচ আইটো মই কেনেকৈ ৰাখিম, আইটোতো বহুত ডাঙৰ হয়, মই এনেকৈ ৰাখিছোঁ, ধৰি লোৱা এইটো এইচ আই, এইচ বি আৰটো কেনেকৈ ৰাখিবা, এইচ বি আৰটো তোমাৰ চি এলতকৈ অলপ ডাঙৰ হ'ব কিন্তু আইতকৈ সৰু হ'ব, মানে তোমাৰ ধৰা ইমান মান হ'ব, ধৰি লোৱা, আৰু এইচ এফটো কি হ'ব, আটাইতকৈ সৰু হ'ব, এইচ টুটো এনেকৈ থাকিব আৰু এফ টু সৰু হ'ব, কাৰণ এফটো আটাইতকৈ সৰু চাইজ। এতিয়া তোমালোকে চোৱা, ইয়াত যিহেতু চোৱা হাইড্ৰজেন আয়'ডাইডটো চোৱা, আটাইতকৈ ই কি, আয়'ডিনটো ডাঙৰ হয়, ই এটা বহুত ডাঙৰ মলিক ডাঙৰ এটম আৰু হাইড্ৰজেনটো এটা সৰু এটম, তো তাহাঁত দুটা যিহেতু ই এটা বহুত ডাঙৰ এটম আৰু ই এটা বহুত সৰু এটম, তো তাহাঁতি যেতিয়া অভাৰলেপ কৰিব, হাইড্ৰজেন আয়'ডাইড মলিকুলটো বনাবলৈ তাহাঁতি যেতিয়া অভাৰলেপ কৰিব, তেতিয়া কি হ'ব, তাহাঁতৰ অভাৰলেপটো খুব উইক হ'ব, তাহাঁতৰ অভাৰলেপটো খুব উইক হ'ব, কাৰণ চোৱা এটা মলিকুল বহু এটা এটম বহুত ডাঙৰ আৰু এটা এটম বহুত সৰু, তাহাঁতৰ মাজত কি হ'ব, অভাৰলেপটো ইফেক্টিভ, যিটো অভাৰলেপ সেইটো বহুত নেগলিজিবল হ'ব, বহুত উইক হ'ব, উইক অভাৰলেপ হ'ব, হয়নে? বুজি পাইছানে? যদি এতিয়া তোমাৰ হাইড্ৰজেনটো এনেকুৱা হয় আৰু তোমাৰ এফটোৱে ইমান ডাঙৰ হয়, তো তাহাঁতি বহুত ধুনীয়াকৈ অভাৰলেপ কৰিব পাৰিব, কিন্তু এটা বহুত ডাঙৰ এটা এটম আৰু হাইড্ৰজেনটো এটা বহুত সৰু এটম, তো তাহাঁতৰ মাজৰ অভাৰলেপটো ইফেক্টিভ নহ'ব, তাহাঁতি ভালদৰে অভাৰলেপ কৰিব নোৱাৰিব। আৰু যদি সেইটোৱে হ'বলৈ হয়, তেতিয়া হাইড্ৰজেন আৰু আয়'ডাইডৰ কি হ'ব, আয়'ডিনৰ হাইড্ৰজেন আৰু আয়'ডিনৰ যিডাল বন্ড, সেইডাল বহুত উইক উইক বন্ড হ'ব, মানে
তো মানে তুমি ক'ব পাৰা এই গোটেইকেইটা মলিকিউলৰ ভিতৰত হাইড্ৰজেন আৰু আয়োডিনৰ যিটো মলি মানে তোমাৰ বন্ড আছিলে, সেই বন্ডডাল তোমাৰ উইক হ'ব, মানে ইজিলি ভাগি যাব পাৰিব, হয়নে? যদি সেইটোৱে হ'বলৈ হয় তেতিয়াহ'লে এই হাইড্ৰজেন আয়োডাইডক যদি তুমি বেলেগ কোনোবা এটা এটম বা মলিকিউলৰ লগত ৰিয়েক্ট কৰোৱা, তেতিয়া কি হ'ব, ই পটককৈ এইডাল ভাগি যাব, ইজিলি এই বন্ডডাল ভাগি যাব, আৰু এইচ প্লাছটো কি হ'ব, এই হাইড্ৰজেনটো কি হ'ব, সেই যিটো তোমাৰ যিটো এটমৰ লগত তুমি বোলে এ এটম এটাৰ লগত তুমি বোলে ৰিয়েক্ট কৰিছা, এই মলিকিউল বা এটম এটাৰ লগত তুমি হাইড্ৰজেন আয়োডাইডক ৰিয়েক্ট কৰিছা, তেতিয়া যিহেতু এই বন্ডডাল বহুত উইক হৈ গ'ল, তো হাইড্ৰজেনটো কি হ'ব, ইজিলি ভাগি লৈ ভাগি ক'লৈ যাবগৈ, এৰ ওচৰলৈ গুচি যাব, হাইড্ৰজেনটো ইজিলি ভাগি এৰ ওচৰলৈ গুচি যাব পাৰিব, হয়নে? যিহেতু সিহঁতৰ বন্ডডাল বহুত উইক হয়। আৰু যদি হাইড্ৰজেনটো এই এৰ ওচৰলৈ গুচি যাবলৈ হয় তেতিয়াহ'লে এৰ কি হ'ব, হাইড্ৰজেনটো যদি এৰ ওচৰলৈ যাবলৈ হয়, এডিশ্যন অফ হাইড্ৰজেন মানে কি, ৰিডাকশ্যন, হয়নে? তো যদি হাইড্ৰজেনটো ইজিলি তোমাৰ এৰ ওচৰলৈ যাব পাৰে, মানে এটো ইজিলি কি হৈ যাব, ৰিডিউচ হৈ যাব, হয়নে? তেতিয়া কুৱেশ্যনটো সুধিলে কি, দ্য হাইড্ৰজেন হেলাইড হুইচ হেজ হায়েষ্ট ৰিডিউচিং পাৱাৰ, তো ৰিডিউচিং পাৱাৰ কাৰ আটাইতকৈ বেছি হ'ব, যি ইজিলি হাইড্ৰজেনটো এৰি দিব পাৰিব, আৰু গোটেইকেইটাৰ ভিতৰত ইজিলি হাইড্ৰজেন কোনে এৰি দিব পাৰিব, হাইড্ৰজেন আয়োডাইডে এৰি দিব পাৰিব, কাৰণ তাহাঁতৰ মাজৰ যিডাল বন্ড ষ্ট্ৰেংথ, বন্ডৰ যিটো ষ্ট্ৰেংথ সেইটো বহুত উইক হয়, তো হাইড্ৰজেনটো ইজিলি ওলাই গুচি যাব পাৰিব। তো এই কুৱেশ্যনটোৰ আনচাৰ কাৰেক্ট অপশ্যনটো হ'ব বি, হাইড্ৰজেন আয়োডাইড, ঠিক আছে? অ'কে, এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ, নেক্সট কুৱেশ্যনটো চোৱা, সেইটো বৰ ধুনীয়া কুৱেশ্যন, দেখি আছা? অঁ, দ্য টেম্পাৰেচাৰ অফ এ গেছ ইজ ৰেইজ ফ্ৰম 27 ডিগ্ৰী চেণ্টিগ্ৰেড টু 927 ডিগ্ৰী চেণ্টিগ্ৰেড, দ্য ৰুট মিন স্কুৱাৰ ভেলচিটি ইজ, তোমাৰ চাৰিটা অপশ্যন দি থৈছে। তো এতিয়া তোমাক কৈছে কি, তোমাৰ এটা টেম্পাৰেচাৰ, তোমাৰ এটা গেছৰ টেম্পাৰেচাৰ তোমাৰ 27 ডিগ্ৰীৰ পৰা 927 ডিগ্ৰীলৈ তোমাৰ বহালে, মানে বহাওঁতে তোমাৰ ৰুট মিন স্কুৱাৰ ভেলচিটিটো, সেই গেছৰ যিটো ৰুট মিন স্কুৱাৰ ভেলচিটি সেইটোৰ কিমান চেঞ্জ হ'ল, মানে আগৰটোৰ তুলনাত কিমান চেঞ্জ হৈ যাব, সেইটোকে তোমাৰ কুৱেশ্যনটোত সুধিছে, ঠিক আছে? তো এই কুৱেশ্যনটো কৰিবলৈ তোমালোকে চিম্পল এটা ফৰ্মুলা জানিলে হ'ল, যে ৰুট মিন স্কুৱাৰ ভেলচিটিৰ ফৰ্মুলাটো কি, আৰু ৰুট মিন স্কুৱাৰ ভেলচিটিৰ ফৰ্মুলাটো তোমালোকক মই লিখি দিছোঁ, আৰু এইটো কেতিয়াও নাপাহৰিবা, ভি আৰ এম এছ ইজিকেল টু ৰুট অভাৰ থ্ৰী আৰ টি বাই এম, এইটো কেতিয়াও নাপাহৰিবা, এই ফৰ্মুলাটো যদি তোমালোকে মনত জানা, এই কুৱেশ্যনটো তোমালোকৰ কাৰণে একদম সাধাৰণ কুৱেশ্যন হৈ যাব, ঠিক আছে? য'ত এইটো হৈছে তোমাৰ ৰুট মিন স্কুৱাৰ ভেলচিটি, থ্ৰী আৰ মানে হৈছে গেছ কনষ্টেণ্ট, আৰ মানে হৈছে তোমালোকৰ গেছ কনষ্টেণ্ট, গেছ কনষ্টেণ্ট, টি মানে হৈছে টেম্পাৰেচাৰ, টেম্পাৰেচাৰ, তাৰপৰা এম মানে হৈছে মলিকুলাৰ মাছ অফ, মলিকুলাৰ মাছ অফ, মাছ অফ গেছ, ঠিক আছে? অ'কে, এতিয়া কুৱেশ্যনটো চোৱা, এতিয়া এটা পাৰ্টিকুলাৰ এটা গেছেই লৈছে, সেই গেছটো কি হ'ল, প্ৰথমতে টেম্পাৰেচাৰটো আছিলে 27 ডিগ্ৰী, তাৰপিছত বহাই তোমাৰ কিমান কৰিলেগৈ, 927 ডিগ্ৰী চেণ্টিগ্ৰেড কৰিলে, এতিয়া ৰুট মিন স্কুৱাৰ ভেলচিটিটো কিমান চেঞ্জ হ'ল, মানে সেইটোকে তোমাৰ কুৱেশ্যনটো সুধিছে, হৈছে তোমাৰ আগৰ নিচিনা চেমেই আছে নে আধা হৈ গ'ল নে ডাবল হৈ গ'ল নে ৰুট অভাৰ 927 কিবা এটা দি থোৱা আছে, তোমালোকে পঢ়ি ল'বা, ঠিক আছে? তো আমি কুৱেশ্যনটো মেইনলি আমি ছল্ভ কৰিব লাগে, ঠিক আছে? অ'কে, এতিয়া প্ৰথম প্ৰথম গেছটো প্ৰথম অলপ 27 ডিগ্ৰী চেণ্টিগ্ৰেডত আছে, ঠিক আছে? 27 ডিগ্ৰী চেণ্টিগ্ৰেডত আছে, তো আমি প্ৰথম প্ৰথম ভি আৰ এম এছটো 27 ডিগ্ৰী কাৰণে উলিয়াওঁ, ভি আৰ এম এছ যেতিয়া 27 ডিগ্ৰী চেণ্টিগ্ৰেডত আছিলে তেতিয়া কিমান হ'ব, থ্ৰী আৰ, এইটাটো একে থাকিব, থ্ৰী আৰ কনষ্টেণ্ট হয়, টেম্পাৰেচাৰ কিমান হ'ব, 27 ডিগ্ৰী, কিন্তু 27 ডিগ্ৰী এইটো চেণ্টিগ্ৰেডত আছে, তো আমি কেলভিনত কনভাৰ্ট কৰি ল'ম, কেলভিনত কনভাৰ্ট কৰিবলৈ কি কৰিব লাগিব, চিম্পল 273 এটা আমি প্লাছ কৰি দিব লাগিব, 27 প্লাছ 273 যদি আমি প্লাছ কৰোঁ কিমান পাবা, 300 কেলভিন, মানে 27 ডিগ্ৰী চেণ্টিগ্ৰেড মানে তোমাৰ কেলভিনত 300 কেলভিন হ'ব, হয়নে? তো ইয়াত তুমি কেলভিনত পুট কৰি দিয়া 300 কেলভিন, হয়নে, বাই এম, এতিয়া গেছৰটো মলিকুলাৰ মাছটো আমাক দি থোৱা নাই, তো আমি এম বুলি লিখি থৈছোঁ, ঠিক আছে? অ'কে, তাৰপিছত আকৌ আমি যেতিয়া কি হ'ল, গেছটোৰ টেম্পাৰেচাৰ কিমান কৰিলে, 927 ডিগ্ৰীলৈ চেঞ্জ কৰিলে, এইবাৰ গেছটোৰ টেম্পাৰেচাৰ 927 ডিগ্ৰী, তেতিয়াহ'লে 927 ডিগ্ৰীত ৰুট মিন স্কুৱাৰ ভেলচিটি কিমান হ'ব, ভি আৰ এম এছ 927 ডিগ্ৰী যেতিয়া হ'ব, তেতিয়া তোমাৰ ভেলচিটি কিমান হ'ব, থ্ৰী আৰ, সেইকেইটাটো একে থাকিব, এতিয়া 927 ডিগ্ৰী চেণ্টিগ্ৰেডত আছে, সেইটোক তুমি কেলভিনলৈ কনভাৰ্ট কৰিবলৈ চিম্পল 273 এটা প্লাছ কৰি দিয়া, তেতিয়া তুমি পাবা 1200 কেলভিন পাবা, তো ঠিক আছে, থ্ৰী আৰ টেম্পাৰেচাৰৰ জেগাত 1200 কেলভিন, হয়নে, ডিভাইডেড বাই এম, ঠিক আছে? এতিয়া যিহেতু গেছ একেটাই, গেছ একেটাই, গতিকে দুইটা দুইটা গেছৰ এম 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 আমি একেটাই লিখিব পাৰিম, মানে মলিকুলাৰ মাছ একেটাই হ'ব, ঠিক আছে? এতিয়া তুমি এই দুটা কম্পেয়াৰ কৰা, কেনেকৈ কৰিবা, এইটো যদি তুমি ইকুৱেশ্যন 1 দিলা, এইটো যদি ইকুৱেশ্যন 2 দিলা, দুইটাক 1/2 কৰি দিয়া, 1/2 কৰি দিয়া, হয়নে, 1/2 কৰি দিয়া, এতিয়া ভি আৰ এম এছ 27 ডিগ্ৰী চেণ্টিগ্ৰেডত থকাটো ডিভাইডেড বাই ভি আৰ এম এছ
927 ডিগ্রি সেন্টিগ্রেডত থকাটো তোমাৰ যদি তুমি এইটা তুমি ডিভাইড কৰা কেনেকুৱা হ'ব, ওপৰত তোমাৰ 3R 300 কেলভিন এম ৰুট অভাৰ 3R 1200 কেলভিন বাই এম। ইয়াত একো ধৰণৰ কেমেষ্ট্ৰি নাই, ইয়াত চিম্পল মেথমেটিক্স আছে, হয়নে? ঠিক আছে, এতিয়া চোৱা ইয়াত তুমি এটা প্ৰথম প্ৰথম এই 300টো তুমি এই ৰুটৰ পৰা বাহিৰলৈ উলিয়াই আনা, কেনেকৈ উলিয়াবা? 3R বাই এম, এই 300 কেলভিনটোক মই এনেকৈ লিখিব নোৱাৰোঁনে, ইনটু 300? কিবা প্ৰব্লেম আছে নেকি? কথাটো একেটাই হয়, ৰুট 3R বাই এমটো মই ছেপাৰেট কৰিছোঁ আৰু 300টো মই ছেপাৰেট কৰিছোঁ, তেতিয়া কি হ'ব, ৰুট অভাৰ এটা আহি যাব, হয়নে? একো প্ৰব্লেম নাই। ঠিক তেনেদৰে তলতো তোমালোকে চেঞ্জ কৰা, 3R বাই এম ইনটু ৰুট অভাৰ 1200, বুজিছানে? ছেপাৰেট কৰি দিয়া, একো প্ৰব্লেম নাই তাত। তেতিয়াহ'লে কি হ'ব, 3R বাই এম, 3R বাই এম, ৰুট অভাৰ 3R বাই এম, ৰুট অভাৰ 3R বাই এম, কি হ'ব, কেঞ্চেল গুচি যাব, হয়নে? তোমালোকে পালা, তোমালোকে অভাৰ পালা ৰুট অভাৰ 300 বাই 300 বাই 1200, হয়নে? প্ৰব্লেম আছে তাত নাই। এতিয়া যদি তোমালোকে এইটো কেলকুলেট কৰা, 0000 কেঞ্চেল, 3/12 কিমান হ'ল, 1/4, ৰুট অভাৰ 1/4, মানে 1/4 ৰুট অভাৰ 1/4 মানে কি, 1/2, চিম্পল কথা, ঠিক আছে? তো তুমি পালা কি যে ভি আৰ এম এছ 27 ডিগ্ৰীত থাকোঁতে যিমান আছিলে, বা ডিভাইডেড বাই ভি আৰ এম এছ 927 ডিগ্ৰীত যিমান আছিলে, এতিয়া যেতিয়া তোমালোকে ডিভাইড কৰিলা তেতিয়া তোমালোকে পালা 1/2, হৈ গ'ল, তাৰপিছত তোমালোকৰ আনচাৰে আহিব। তেতিয়াহ'লে ভি আৰ এম এছ, এতিয়া তোমালোকে কি কৰা, ক্ৰছ মাল্টিপ্লাই কৰি দিয়া, ভি আৰ এম এছ ইনটু 2, ভি আৰ এম এছ 27 ডিগ্ৰীত থকাটোৰ যিমানটো আছিলে ইনটু কি হ'ব, এই 2টো মাল্টিপ্লাই হৈ যাব 2, আৰু এইফালেতো এইটো 1ৰ লগত মাল্টিপ্লাই হ'লে ভি আৰ এম এছ 927 ডিগ্ৰী সেণ্টিগ্ৰেড, হয়নে? প্ৰব্লেম আছে নেকি? এতিয়া ক্ৰছ মাল্টিপ্লাই কৰি দিলা, ক্ৰছ মাল্টিপ্লাই কৰি দিলে তোমালোকে এইটো আনচাৰ পালাগৈ। এতিয়া চোৱা, তোমালোকে এইটো আছিলে প্ৰথম 27 ডিগ্ৰীত থাকোঁতে তোমাৰ ৰুট মিন স্কুৱাৰ ভেলচিটিটো, হয়নে? আৰু এইটো আছিলে তোমাৰ 927 ডিগ্ৰী সেণ্টিগ্ৰেডত থাকোঁতে থকা ৰুট মিন স্কুৱাৰ ভেলচিটিটো। এতিয়া যিহেতু দেখিছা সেই 27 ডিগ্ৰী সেণ্টিগ্ৰেড যিটো প্ৰথমতে আছিলে ৰুট মিন স্কুৱাৰ ভেলচিটি, তাৰ লগত তুমি 2 এটা যেতিয়া মাল্টিপ্লাই কৰিছা, 2 এটা যেতিয়া মাল্টিপ্লাই কৰিছা, তেতিয়াহে তুমি কি পাইছা, এই 927 ডিগ্ৰীত থকা ৰুট মিন স্কুৱাৰ ভেলচিটিটো পাইছা। তো মানে কি হ'ল, এই অৰিজিনেলটোতকৈ তোমাৰ যিটো 927 ডিগ্ৰীত যিটো হ'লগৈ ৰুট মিন স্কুৱাৰ ভেলচিটি, সি কি হ'ল, ইয়াৰ ডাবল হ'ল, হয়নে? ইয়াৰ ডাবল হ'ল। তো গতিকে কি হ'ব, আনচাৰটো কি হ'ব, তোমালোকৰ কুৱেশ্যনটোত পঢ়িছোঁ এবাৰ, দ্য টেম্পাৰেচাৰ অফ এ গেছ ইজ ৰেইজ ফ্ৰম 27 ডিগ্ৰী টু 927 ডিগ্ৰী সেণ্টিগ্ৰেড, দ্য ৰুট মিন স্কুৱাৰ ভেলচিটি ইজ, তোমাৰ কিমান হ'ব, ডাবল হৈ গ'ল, হয়নে? তোৰ অপশ্যন হ'ব তোমালোকৰ ডি, ডি, কেলৈ ডাবল হ'ল, তোমালোকে চোৱা, প্ৰথমতে তোমাৰ ৰুট মিন স্কুৱাৰ ভেলচিটি আছিলে 27 ডিগ্ৰীত, ভি আৰ এম এছ এইটো, হয়নে? তাৰ লগত তুমি এটা 2 এটা মাল্টিপ্লাই কৰিবলগীয়া হৈছে, তেতিয়াহে তুমি পাইছাগৈ কি, এইটো 927 ডিগ্ৰী সেণ্টিগ্ৰেডৰ যিটো ৰুট মিন স্কুৱাৰ ভেলচিটি আছিলে সেইটো পালাগৈ। মানে কি হ'ল, এই অৰিজিনেলটো যিমানটো আছিলে তাৰ ডাবল হৈ গ'ল, হয়নে? তো আনচাৰটো কি হ'ব, ডি, ডাবল হ'ব, হয়নে? অ'কে, এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। নেক্সট কুৱেশ্যনটো চোৱা, দ্য অৰ্ডাৰ অফ ডিক্ৰিজিং ষ্টেবিলিটি অফ কাৰ্বনাইনছ, তোমালোকক এই 4টা কাৰ্বনাইন দি থৈছে, 1 নম্বৰতে এইটো এইটো কাৰ্বনাইন, 2nd এইটো, 3rd এইটো আৰু 4th এইটো, যেতিয়া তোমালোকক ডিক্ৰিজিং অৰ্ডাৰত সুধিব দিছে। তো যেতিয়া ইনক্ৰিজিং অৰ্ডাৰ বা ডিক্ৰিজিং অৰ্ডাৰ আহি যাব, প্ৰথম প্ৰথম তোমালোকে কুৱেশ্যনটো ছল্ভ কৰা নকৰা সেইটো পিছৰ কথা, প্ৰথম প্ৰথম সাৱধান হ'বা যে কি সুধিছে, ডিক্ৰিজিং অৰ্ডাৰ সুধিছে, মানে ডিক্ৰিজিং ষ্টেবিলিটি মানে কি হ'ব, আটাইতকৈ যিটো বেছি ষ্টেবল সেইটো প্ৰথমতে হ'ব, তাৰ পাছত তোমাৰ কম ষ্টেবল, তাৰপিছত কম ষ্টেবলটো, আৰু আটাইতকৈ কম ষ্টেবলটো লাষ্টত হ'ব, হয়নে? মানে বেছি ষ্টেবলৰ পৰা কম ষ্টেবললৈ তুমি যাব লাগিব, হয়নে? এতিয়া তোমালোকে গোটেই কাৰ্বনাইনকেইটা তোমালোকে চোৱা, প্ৰথম এটা আছে CH3 3C- এটা এনেকুৱা কাৰ্বনাইন আছে, এটা আছে CH3 2CH- কাৰ্বনাইন এটা আছে, তাৰপিছত আছে তোমালোকৰ এটা CH3 CH2- কাৰ্বনাইন এটা আছে, আৰু এইটো এটা C6H5 CH2- কাৰ্বনাইন আছে। তো তোমালোকে দেখিয়ে গম পালা যে এইটোত দেখিছানে গোটেইকেইটা তোমালোকৰ কি CH3 এলকাইল গ্ৰুপ আছে, কিন্তু ইয়াত তোমাৰ কি হ'ল, এইটো এইটো তোমাৰ এটা বেঞ্জাইলিক কাৰ্বনাইন হৈ গ'ল, মানে ইয়াৰ ষ্ট্ৰাকচাৰটো যদি তোমালোকে আঁকা এনেকুৱা দেখিবা, হয়নে? CH2- ইয়াৰ ষ্ট্ৰাকচাৰটো এনেকুৱা হ'ব। তো যেতিয়াই তোমালোকে বেঞ্জাইলিক কাৰ্বনাইন এটা দেখিলা, তো তোমালোকে গম পাই গ'লা এইকেইটা কাৰ্বনাইন যিকেইটা তোমাৰ কোনো ধৰণৰ ৰিং প্ৰেজেণ্ট নাই, কিন্তু ইয়াত যিহেতু এটা ৰিং প্ৰেজেণ্ট আছে, আৰু তোমালোকে চোৱা
এই কার্বেনাইনটো যিটো, এই কার্বেনাইনটো কি হ'ব, ডি লোকেলাইজেশ্যন হ'ব। ইয়ালে যদি তোমাৰ সেই কার্বেনাইনটো আহি যায়, এই বন্ডাল ইয়ালে শিফট হ'ব পাৰে, বা তোমাৰ তাৰপিছতে কি হ'ব, এই বন্ডাল ইয়ালে শিফট হ'লে এইডাল এডাল বন ইয়ালে শিফট হ'ব, এডাল বন ইয়ালে শিফট হ'ব। মানে কি হৈছে, এই নিগেটিভ চাৰ্জটো অকল কাৰ্বনটো ওপৰত, কাৰ্বনটোৰ ওপৰতে থকা নাই, এই গোটেই মলিকুলটোৰ ওপৰত কি হৈছে, ডি লোকেলাইজেশ্যন হৈ ঘূৰি আছে। তো মানে কি হ'ব, ই আটাইতকৈ ষ্টেবল হ'ব। তো তোমালোকে চকু মুদি তোমালোকে ক'ব পাৰা, এই 4 নম্বৰ যিটো অপশ্যন, সি আটাইতকৈ বেছি ষ্টেবল হ'ব। আৰু যদি তোমালোকে সেইটো গম পালা, কিয়নো কিয়নো কি, ইয়াত বেঞ্জালিক কাৰ্বেনাইন, সিহঁতিকেইটা কি হৈছে, সিহঁতিকেইটা তোমালোকৰ এলিফেটিক চেইন, ইয়াত তোমালোকৰ কোনো ধৰণৰ ৰিং প্ৰেজেণ্ট নাই। তো ইয়াত যিহেতু এইটো বেঞ্জালিক কাৰ্বেনাইন, ইয়াত তোমালোকৰ ডিলোকেলাইজেশ্যন হ'ব পাৰে এই কাৰ্বেনাইনটোৰ। তো গতিকে তুমি ই কি হ'ব, ইয়াতকৈ বেছি ষ্টেবল হ'ব। আৰু যিহেতু তুমি গম পালা 4টো আটাইতকৈ ষ্টেবল, তো তোমালোকে কি কৰিব পাৰা, অপশ্যন ডিটো এলিমিনেট কৰিব পাৰা। ডিটো কেতিয়াও পচিবল নহয়, কাৰণ কি, ইয়াত আটাইতকৈ হায়েষ্ট ষ্টেবল 1 দি থৈছে, তো পচিবল নহয়। আৰু এইটো তোমালোকে কেঞ্চেল কৰিব পাৰা, কাৰণ ইয়াত হায়েষ্ট ষ্টেবলটো তোমাৰ 1 দি থৈছে। কাৰণ তোমালোকে জানা যায় কি, এই গোটেইকেইটাৰ ভিতৰত আটাইতকৈ ষ্টেবল হ'ব তোমালোকৰ কি, এই 4 নম্বৰটো, মানে তোমালোকৰ বি হ'ব পাৰে নহ'লে চি হ'ব পাৰে। মানে তোমালোকৰ দুটা অপশ্যন অলৰেডি তোমালোকে এলিমিনেট কৰিলে, ঠিক আছে। তাৰপিছত তোমালোকে চোৱা, এতিয়া তোমালোকে চোৱা, এই চি এছ থ্ৰী থ্ৰী প্ৰথম এইটোকে কনচিডাৰ কৰিছোঁ, এই এইটোক তোমালোকে ভালদৰে আঁকাচোন। এইটো প্ৰথমটো যিটো 1 নম্বৰ আছিলে, ইয়াক ভালদৰে আঁকা। ভালদৰে আঁকিলে তোমালোকে চাবা এনেকুৱা এটা, ষ্ট্ৰাকচাৰ হৈছে, চি এছ থ্ৰী, আৰু নিগেটিভ চাৰ্জ, হয়নে, গম পালা। ইয়াত চোৱা তোমালোকে, এইটো এটা নিগেটিভ চাৰ্জ কাৰ্বনটোৰ ওপৰত আছে, আৰু এই চি এইচ থ্ৰী যিকেইটা এলকাইল গ্ৰুপ, মই আগৰ ভিডিঅ' এটাত বুজাইছিলোঁ তোমালোকক, এই এলকাইল গ্ৰুপবোৰে কি শ্ব' কৰে, এই এলকাইল গ্ৰুপবোৰে প্লাছ আই ইফেক্ট শ্ব' কৰে, প্লাছ আই ইফেক্ট বা ইণ্ডাক্টিভ ইফেক্ট শ্ব' কৰে, প্লাছ ইণ্ডাক্টিভ ইফেক্ট। মানে এহেঁতি ছিগমা বন্ডৰ ইলেক্ট্ৰনকেইটা কি কৰিব, দূৰলৈ ঠেলিব, এনেকৈ নিজৰ পৰা দূৰলৈ ঠেলিব, বুজিছানে, এনেকৈ দূৰলৈ ঠেলিব এলকাইল গ্ৰুপকেইটাই, মিথাইল গ্ৰুপকেইটাই, মানে বুজিছানে। তো চোৱা এতিয়া তোমালোকে, এই কাৰ্বনটোৰ ওপৰত প্ৰথমতে এটা নিগেটিভ চাৰ্জ আছিলে, গতিকে সি এটা আনষ্টেবল স্পেচিছ হ'লেই কাৰ্বনটোৰ ওপৰত এটা নিগেটিভ চাৰ্জ আছিলে। কিন্তু এই তিনিটা মিথাইল গ্ৰুপে কি কৰিছে, আৰু অলপ নিগেটিভ চাৰ্জ এই কাৰ্বনটোৰ ওপৰত দি দিছে, সি ইনেই লোড ল'ব পৰা নাই এটা নিগেটিভ চাৰ্জৰ লগতে, কি হ'ল, এই মিথাইল গ্ৰুপকেইটাই আৰু নিগেটিভ চাৰ্জ তালৈ ঠেলি ঠেলি পঠাই দিছে, হয়নে। তো কি হ'ব, ই আটাইতকৈ বেছি আনষ্টেবল হ'ব, হয়নে, ই বহুত আনষ্টেবল হ'ব, ঠিক আছে। তেনেকৈ যদি তুমি এই ছেকেণ্ডটো কনচিডাৰ কৰা, এই ছেকেণ্ড যিটো ছেকেণ্ড অপশ্যন আছিলে, এইটো যদি তুমি কনচিডাৰ কৰা, তাক আঁকাচোন তোমালোকে, তাত তোমালোকে এনেকুৱা দেখিবা, বুঝিছা, চি এছ থ্ৰী এটা এনেকৈ আছে, চি এছ থ্ৰী এটা এনেকৈ আছে, এটা হাইড্ৰজেন আছে আৰু নিগেটিভ চাৰ্জ আছে। এই ক্ষেত্ৰত চোৱা, হাইড্ৰজেনে ইণ্ডাক্টিভ ইফেক্ট শ্ব' নকৰে, এই চি এছ থ্ৰী গ্ৰুপটোৱে ঠেলিব, এই চি এছ থ্ৰী গ্ৰুপটোৱে ঠেলিব, ইয়াত দুটা চি এছ থ্ৰী গ্ৰুপে ঠেলি আছে। আৰু থাৰ্ড অপশ্যনটো চোৱা, এইটোত চোৱা, ইয়াত মই ৰাখিছোঁ দেই, এইটো তোমাৰ ছেকেণ্ড, এইটো তোমাৰ ফাৰ্ষ্ট, আৰু মই থাৰ্ডটো আকৌ ইয়াত চি এছ থ্ৰী, অঁ চি, এইটো চি এছ থ্ৰী এটা আছে, হাইড্ৰজেন এটা আছে, আৰু নিগেটিভ চাৰ্জ এটা আছে, চোৱা এইটো 3 নম্বৰ। এতিয়া 1, 2, 3 ভিতৰত তোমালোকে কম্পেয়াৰ কৰা, চোৱা এইটো কাৰ্বনৰ ওপৰত তোমাৰ নিগেটিভ চাৰ্জ আছে, ইনেই আনষ্টেবল, তাতে তোমাৰ কি হৈছে, তিনিটা মিথাইল গ্ৰুপে প্লাছ আই ইফেক্টেদি কি হৈছে, ইলেক্ট্ৰন কাৰ্বনৰ ওপৰত আৰু ঠেলি দিছে। তো ইয়াৰ ওপৰত ইলেক্ট্ৰন ডেঞ্চিটি বহুত বেছি হৈ গ'ল, মানে কি, বহুত বেছি আনষ্টেবল। ঠিক তেনেদৰে ছেকেণ্ডত চোৱা, ইয়াত এইফালৰ পৰা হাইড্ৰজেনটো একো শ্ব' কৰা নাই, কিন্তু দুফালৰ পৰা কি হৈছে, নিগেটিভ চাৰ্জ দি আছে, ইনেই কাৰ্বনৰ ওপৰত এটা নিগেটিভ চাৰ্জ আছে, প্লাছ দুফালৰ পৰা তোমাৰ দুটা মিথাইল গ্ৰুপে নিগেটিভ চাৰ্জ কাৰ্বনটোৰ ওপৰত দি আছে, হয়নে। আৰু থাৰ্ডটোত চোৱা, ইয়াত দুটা হাইড্ৰজেনে একো কৰা নাই, অকল এটা মিথাইল গ্ৰুপে কি কৰিছে, তোমাৰ নিগেটিভ চাৰ্জটো কাৰ্বনটোৰ ওপৰত দি আছে। তো এই তিনিটাৰ ভিতৰত আটাইতকৈ আনষ্টেবল কোনটো হ'ব, কি হ'ব, কাৰণ ইয়াত অলৰেডি এটা নিগেটিভ চাৰ্জ আছে, তিনিফালৰ পৰা আৰু নিগেটিভ চাৰ্জ পাইছে, তো ই আটাইতকৈ বেছি আনষ্টেবল হ'ব, মানে 1টো আটাইতকৈ কম আনষ্টেবল হ'ব। তেতিয়াহ'লে তোমালোকৰ অপশ্যন দুটা তোমালোকে এবাৰ চোৱাচোন, কোনটোত 1টো আটাইতকৈ কম আনষ্টেবল আছে, এইটোৱে আছে, হয়নে, ইয়াতোটো 3 দি থোৱা আছে, তো 3টোত লগালগ কেঞ্চেলেই হৈ গ'ল, অপশ্যন বি তোমালোকৰ কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। তো আৰু পিছলৈ তোমালোকে চাবও দৰকাৰ নাই, ঠিক আছে। তো তোমালোকে কনচেপ্টটো গম পালা, আৰু এইখিনি আমি পিছত ডিছকাছ কৰিম, যেতিয়া আমি চেপ্টাৰটো পঢ়িম, তেতিয়া আমি এইখিনি বস্তু ডিছকাছ কৰিম, ঠিক আছে, অ'কে। তাৰপিছত আহিলে এইটো কুৱেশ্যন, এইটো হৈছে তোমালোকৰ কি, ইনঅৰ্গেনিক বেঞ্জিন হেজ দ্য ফৰ্মুলা, এইটো বৰ ধুনীয়া কুৱেশ্যন, এইটো অপশ্যনটো হ'ব তোমালোকৰ বি। তো ইনঅৰ্গেনিক বেঞ্জিন মানে হৈছে কি, যিটো বৰাজাইন, বৰাজাইনকে কি কোৱা হয়, ইনঅৰ্গেনিক বেঞ্জিন বুলি কোৱা হয়, মনত ৰাখিবা, ইনঅৰ্গেনিক বেঞ্জিন বুলি কোৱা হয়, ইনঅৰ্গেনিক বেঞ্জিন, ঠিক আছে, বৰাজাইনক ইনঅৰ্গেনিক বেঞ্জিন বুলি কোৱা হয়। এতিয়া তোমালোকৰ এই বছৰ তোমালোকৰ কুৱেশ্যনটো যদি এনেকৈ আহিলে, ফৰ্মুলাটো সুধিলে, নেক্সট টাইম তোমালোকে এনেকৈ সুধিব পাৰে যে তোমাৰ ইনঅৰ্গেনিক বেঞ্জিন কাক কোৱা হয়, বোলে বেঞ্জিন দি থোৱা আছে, বৰাজাইন লিখি থোৱা আছে, তেনেকৈ লিখি দিব পাৰে, তাত তোমালোকৰ অপশ্যনটো হ'ব কি, বৰাজাইনকে ইনঅৰ্গেনিক বেঞ্জিন বুলি কোৱা হয়। তেতিয়া তোমালোকে বেঞ্জিনৰ ষ্ট্ৰাকচাৰটো তোমালোকে জানা, এনেকুৱা হয়, হয়নে, এনেকুৱা হয়, চবতে হাইড্ৰজেন এটা এটা লাগি থাকে, এইটো হৈছে তোমালোকৰ কি, বেঞ্জিন, হয়নে, বেঞ্জিন। আৰু বৰাজাইনৰ ষ্ট্ৰাকচাৰটো ইয়াৰ নিচিনা একেই, চাবাচোন কেনেকুৱা, বি, এইটো এটা বৰণ, এনেকৈ এন বি
एन बी सॉरी सिंगल बोन हम एडल सिंगल बोन दल डबल बोन नाइट्रोजेन बी ये तुम लोग इतना कि हम तुम लोग हाइड्रोजेन आस ये तुम लोग बुराजाइन स्ट्रक्चर इ प्राय सिमिलर कि है तुम लोग बेंजिनर निचिना कि है एक देख तो गए इक बुराजाइन को कहले कि इनऑर्गेनिक बेंजिन कारण इनऑर्गेनिक नाम तो कहले इतना नाइट्रोजेन बोरोन आदि एने से कार्बन हाइड्रोजेन ना नाइट्रोजेन बोरोन आस तो गए इक इनऑर्गेनिक बेंजिन भी कह ठीक है इंटर फर्मुला तो हम कि बी तीन बी थ्री नाइट्रोजेन तीन एन थ्री और हाइड्रोजेन कटा छा बी थ्री एन थ्री ए सिक्स तो बी अपशन तो तुम लोग करेक्ट अपशन ठीक है ओके तार ए क्वेश्चन तो चुना इन द कम्पाउंड सी एस टू सी एच सी एस टू सी एस टू सी ये तुम लोग कम्पाउंड दी थे सरी मैं इतना हाइड्रोजेन मिस कर दी सके हाइड्रोजेन आस कम्पाउंड दी थे तक तुमको कैसे कि ए पेयर ऑफ हाइब्रिडाइज ऑर्बिटल इनवॉल्व इन द फॉर्मेशन ऑफ सी टू सी थ्री बोन ठीक है माने तुम लोग कैसे कि ए मलिकुल तो कार्बन टू और कार्बन थ्री मजद जीडाल बोन से तहतर से बोन हुआ कार्बन दूटार मैं सी टू और सी थ्री कार्बन दूटार तुम हाइब्रिडाइजेशन की बुझी पासाने इतना इतना तुम लोग प्रथम प्रथम मैं मलिकुल आंकी लैस डिटेल्स आम पढ़ीम सी एस टू सी एच सी एस टू सी एस टू सी एच सी एस टू है इतना कैसे कि यह मलिकुल जी कार्बन नम्बर टू और थ्री तहतर मजर जीडा बोन बोन तो मैं कि हाइब्रिडाइजेशन मैं तहतर से कार्बन टू और कार्बन थ्री हाइब्रिडाइजेशन तो किसी खुदी है ना इतना तुम लोग प्रथम प्रथम मलिकुल चाय तुम लोग कब लगे इंटर कार्बन नम्बर टू और कार्बन नम्बर थ्री कौन तो सो आगे तुम लोग जानव लगे इतना जीत चुना यह मलिकुल सीमेट्रिक मलिकुल ठीक सब फल तुम जो तुम ये इनके भगे दिया ये तुम लोग कि समान दुभग हो तो तुम क्या एफल नम्बरिंग पा कि तुम ये तुम एन मिर लगे दिया यह भाग तो एक भाग तो एक तो मैं इतना सीमेट्रिक मलिकुल तो तुम कब्लेम ना तुम जिको फल नम्बरिंग पा मैं जनवा धरल ये आम नम्बरिंग करूँ यू कार्बन नम्बर वन यू कार्बन नम्बर टू यू कार्बन नम्बर थ्री और यू फोर यू फाइव यू सिक्स ठीक है इतना कैसे कि सी टू और सी थ्री मैं ये कार्बन टू और कार्बन थ्री तो कार्बन टू और ये कार्बन तुम लोग हाइब्रिडाइजेशन तो उलिया दी लगे ठीक है ये कार्बन टू और ये कार्बन टू हाइब्रिडाइजेशन उलिया दी लगे आम हाइब्रिडाइजेशन विषय पढ़ीम भल्ड डिटेल्स पढ़ीम कि बर्तमान तुम लोग मैं सीम्पल ट्रिक कम सी ट्रिक तो मैं तुम लोग क्वेश्चन तो सल्व कर ट्राई करा ठीक है ट्रिक तो तुम लोग की सी एस टू यू आम कार्बन दरकार ना सी इतना हाइड्रोजेन तो तुम लोग भांगी लिखा इनके तार पास ये सी एच एच तपा बाकी सी एच आम दरकार ना बाकी मलिकुलर पार्ट तो दरकार ना आम एट कार्बन दरकार है ना तो आम अलग भांगी लिखिल इतना तुम लोग क्या प्रथम प्रथम ए कार्बन तो हाइब्रिडाइजेशन दिखाई हमें तुम कि कार्बन तो चारिफाले सिग्मा बोन कटा कि तुम लोग काउंट करा कार्बन तो चारिफाले सिग्मा बोन कि तुम लोग काउंट करा कटा सिग्मा बोन आए एडाल सिग्मा बोन एडाल सिग्मा बोन और एडाल कि पाई बोन कडाल तो कि है सिग्मा बोन है एडाल पाई बोन एडाल जनबा पाई बोन और एडाल कि हम सिग्मा बोन है ना बुझी पासा তেতিয়ালে এই কাৰ্বনটো চাৰিফালে ছিগমা বন কেডাল আছে এডাল দুডাল তিনিডাল তিনিডাল ছিগমা বন আছে তো তোমালোকে কি কৰা এই কাৰ্বনটো চাৰিফালে তিনিডাল ছিগমা বন নহয় প্ৰথম সদায় এডালৰ নাম এছ দিলা বাকী থাকিলে কেইডাল ছিগমা বন কেইডাল বাকী থাকিলে তোমাৰ আছে দুডাল ছিগমা বন বাকী থাকিলে তো তাহাঁতক নাম দি দিয়া পি পি বুজি পালানে কথাটো মই কি কৈছোঁ তিনিটা ছিগমা বন প্ৰথম কোনোবা এটা ছিগমা বনৰ নাম এছ দিবাই বাকী থাকিলে কেইটা ছিগমা বন দুটা তো তাহাঁতক নাম দিবা পি পি তো কি হ'ব এছ পি টু মানে এই কাৰ্বনটো হাইব্ৰিডাইজেশ্যন হৈ গ'ল एस पी टू जो बुझी ना पा पिछर कार्बन तो चुना यह कार्बन तो चारिफाले सिग्मा बोन कैडाल आए एक दुई तीन चार सिग्मा बोन आए है तो प्रथम प्रथम एडाल सिग्मा बोन तुम नाम दिया एस बाकी कैडाल सिग्मा बोन थे तीनडाल तो तीनडाल नाम दिया पी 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 एस पी थ्री तो मैं ए कार्बन तो हाइब्रिडाइजेशन हो गल एस पी थ्री ए कार्बन तो हाइब्रिडाइजेशन हो गल एस पी टू तो अपशन क्या चुना एस पी टू एस पी थ्री अपशन नम्बर सी मैं ए कार्बन तो हाइब्रिडाइजेशन एस पी टू यू कार्बन हाइब्रिडाइजेशन तुम लोग एस पी थ्री हो गल ये क्वेश्चन सल्व कर ठीक है तार पद लास्ट क्वेश्चन ये क्वेश्चन तो चुना तुम लोग फर ए सेकेंड अर्डार रिएक्शन रेट कन्स्टेंट के हेज द यूनिट यू बहुत पपुलर क्वेश्चन तुम लोग इतना सी कि सेकेंड अर्डार रिएक्शन तुम रेट कन्स्टेंट तो तुम यूनिट कि सीधे ठीक है ना सेकेंड इनवार्स हम पे मूल इनवार्स पार सेकेंड इनवार्स हम पे तेक तुम लोग यूनिट सीधे ठीक है तो तुम लोग नेक्स्ट इयर सके सेकेंड इयर नुखुदी थार्ड अर्डार थार्ड अर्डार रिएक्शन तुम यूनिट तो सीधी दु पे तो तरह कि हल ये क्वेश्चन तो सल्व करेनेरल फर्मुला तो तुम लोग जेनेरल फर्मुला मन रखा
তাৰপিছত তোমালোকে যিকোনো অৰ্ডাৰ, যিকোনো অৰ্ডাৰ ৰিয়েকশ্যনৰ তোমাৰ কি হ'ব, তোমাৰ ইউনিটটো তোমালোকে উলিয়াব পাৰিবা। তো তোমালোকে এইটো বস্তু মনত ৰাখিবা, জেনেৰেল ফৰ্মুলাটো হৈছে মোল পাৰ লিটাৰ, মোল পাৰ লিটাৰ ব্ৰেকেটত দি ওৱান মাইনাছ এন, দেখিছানে, ওৱান মাইনাছ এন ছেকেণ্ড ইনভাৰ্ছ। এইটো বস্তু কেতিয়াও নাপাহৰিবা। আৰু এইটো এনেকুৱা টাইপৰ কুৱেশ্যন খুব ফেমাছ হয়, তো তোমালোকৰ আহিবও পাৰে। তো এইটো এই জেনেৰেল ফৰ্মুলাটো তোমালোকে নাপাহৰিবা, মোল পাৰ লিটাৰ ব্ৰেকেট দি হোল টু দি পাৱাৰ ওৱান মাইনাছ এন ছেকেণ্ড ইনভাৰ্ছ, য'ত এন মানে হৈছে অৰ্ডাৰ, অৰ্ডাৰ হয়নে? ঠিক আছে, এতিয়া আমি এই কুৱেশ্যনটো চল্ভ কৰোঁ। ছেকেণ্ড অৰ্ডাৰ বুলি কৈছে মানে কি, ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যনৰ তোমাৰ ইউনিটটো সুধিছে। তো ছেকেণ্ড অৰ্ডাৰ মানে কি হ'ব, এন ইজিকেলটো কি হৈ যাব, ছেকেণ্ড এন ইজিকেলটো টু হ'ব। তো এন ইজিকেল টু ইয়াত পুট কৰাচোন, মোল লিটাৰ ইনভাৰ্ছ হয়নে, মোল পাৰ লিটাৰ ওৱান মাইনাছ এনৰ, এনৰ ভেলু কি দিবা, টু দিবা, ওৱান মাইনাছ টু ছেকেণ্ড ইনভাৰ্ছ, হয়নে? বুজিলা? তো এতিয়া যদি তুমি তোমালোকে চল্ভ কৰা, মোল পাৰ লিটাৰ ওৱান মাইনাছ টু কিমান হ'ব, মাইনাছ ওৱান, হয়নে, ছেকেণ্ড ইনভাৰ্ছ। প্ৰব্লেম নাই, প্ৰব্লেম আছে নি? নাই। তেতিয়া এই মাইনাছ ওৱানটো যদি তোমালোকে ভাঙা এইটো বস্তুটো কেনেকুৱা পাবা, মোল ইনভাৰ্ছ হয়নে, এই মাইনাছ ওৱানৰ কাৰণে। আৰু লিটাৰ ইনভাৰ্ছ আগতেই আছিলে, আৰু এটা মাইনাছ ওৱান আহি গ'ল, মাইনাছ ওৱান মাইনাছ ওৱান মাল্টিপ্লাই হ'লে কি হ'ব, ওৱান হৈ যাব, মানে কি চিম্পল লিটাৰ, হয়নে? আৰু ছেকেণ্ড ইনভাৰ্ছটো আগৰ পৰাই আছে, মোল ইনভাৰ্ছ লিটাৰ ছেকেণ্ড ইনভাৰ্ছ। এতিয়া অপশ্যনকেইটা চেক কৰা, কোনটো অপশ্যন হ'ব, লিটাৰ, মোল ইনভাৰ্ছ, ছেকেণ্ড ইনভাৰ্ছ, এইটোৱে হ'ব, হয়নে, অপশ্যন ডি, হয়নে? এইটো এইটো নহয় জানো, একেটাই কথাই, অপশ্যন ডি তোমালোকৰ হৈছে কাৰেক্ট আনচাৰ। ঠিক আছে, তো এইকেইটাই মই বহুত জল্দি তোমালোকক এই কুৱেশ্যনকেইটা চল্ভ কৰালোঁ, আৰু মোৰ ওচৰত বৰ্তমান কুৱেশ্যন নাই চিৰিয়াবলৈ। ঠিক আছে, যদি তোমালোকৰ ওচৰত কুৱেশ্যন আছে তোমালোকে মোক পঠাব পাৰা, আৰু আমি ডিছকাছ কৰিম। আৰু যদি তোমালোকে কিছুমান বস্তু বুজি নাইও পোৱা, কোনো প্ৰব্লেম নাই, কাৰণ তোমালোকে এতিয়া চেপ্টাৰখিনি পঢ়িহে আছে, এতিয়ালৈকে সম্পূৰ্ণৰূপে তোমালোকে পঢ়া নাই। তথাপিও কি হয়, আমি কুৱেশ্যন যদি চল্ভ কৰোঁ তেতিয়া আমাৰ লাভ হয়, পৰীক্ষাত তোমালোকৰ কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা তোমালোকৰ মনত থাকি যায়। ঠিক আছে, তো গতিকে আমি এনেদৰে আমি কুৱেশ্যনবোৰ এপ্ৰ'চ কৰিব লাগে। ঠিক আছে, ধন্যবাদ।